এটা লোমহর্ষক হত্যাকাণ্ডয় জোকাৰি গল কোকৰাঝাৰ। কোকৰাঝাৰ চহৰৰ মাজমজিয়াৰ বিধানপল্লীৰ 3 নম্বৰ ৱাৰ্ডত বুধবাৰে পুৱাই সংঘটিত হল এটা লোমহর্ষক হত্যাকাণ্ড। এহাল অকলশৰীয়া বৃদ্ধ দম্পতীক টার্গেট কৰি ললে কোনো দুৰ্বৃত্তই, কোনো দুষ্কৃতিকাৰীয়ে। বুধবাৰে পুৱা 5:30 বজাৰ পৰা 6 বজাৰ ভিতৰত নিজৰ চৌহদৰ ভিতৰতে, ঘৰৰ ভিতৰতে দুৰ্বৃত্তই খপিয়াই হত্যাৰ চেষ্টা চলালে। উপৰ্যুপৰি খপিয়ালে বৃদ্ধ দম্পতীৰ ওপৰত দুৰ্বৃত্তই। স্থানীয় লোকৰ তৎপৰতাত দুয়োজনক বঙাইগাঁৱৰ লোৱাৰ আছাম হাস্পতালত ভৰ্তি কৰোৱা হয় যদিও চিকিৎসকে মৃত ঘোষণা কৰে বৃদ্ধজনক। এই বৃদ্ধ দম্পতি হল কৃষি বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা তপন চক্ৰৱৰ্তী আৰু তেওঁৰ পত্নী ডি এন হিম্মত সিংকা হাইস্কুলৰ অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষয়িত্ৰী মধুমিতা চক্ৰৱৰ্তী। কিন্তু দুৰ্বৃত্তই কিয়, কিহৰ কাৰণে, কি মটিভ লৈ এই আক্ৰমণৰ ঘটনা সংঘটিত কৰিলে সেয়া বৰ্তমান গভীৰ ৰহস্যৰ মাজত। আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে, আৰক্ষী অভিযান চলাইছে আৰু হত্যাকাণ্ডত ব্যৱহাৰ কৰা দাখনো উদ্ধাৰ কৰিছে। এখন চোকা দাৰে দুৰ্বৃত্তই উপৰ্যুপৰি খপিয়াইছিল বৃদ্ধ দম্পতীক। আৰু এই হত্যাকাণ্ডৰ আঁৰত এজন ৰং মিস্ত্ৰী জড়িত থকাৰ অভিযোগ আনিছে ওচৰ চুবুৰীয়াই। শম্ভু কাহাৰ ওৰফে চিল নামৰ এজন ৰং মিস্ত্ৰী তেওঁলোকৰ ঘৰত আছিল। ঘৰৰ অট্টালিকাত ৰঙৰ কাম চলি আছিল আৰু সেই সূত্ৰেই এই ৰং মিস্ত্ৰীজনে এই ঘটনা সংঘটিত কৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকে। আমি যেতিয়া দেখিলোঁ তেতিয়া মানে তাত হুলস্থুল হৈ আছে। মোৰ ঘৰ 3টা ঘৰৰ আগত হয়। তাৰপিছত আমি যেতিয়া গ'লোঁ আৰু কি, তেতিয়া ভিতৰত কি হৈছে এইখিনি চোৱাৰ আমাৰ উদ্দেশ্য নাই বা এইখিনি আমি ভবাও নাই। আমি খুৰাখুৰীক লৈ মানে তোৰ ট্ৰিটমেণ্টৰ কাৰণে হস্পিটেলত আহিলোঁ। মহিলাগৰাকীৰ অৱস্থা এজ পাৰ ডক্টৰ ভাষণ হিচাপে যে চিচুৱেশ্যন ভাল নহয়। শত্ৰু কথাটো হ'ব নোৱাৰে কাৰণ তেওঁলোকে মাত মাতিলেও শুনা নাযায়। কোনোদিন তেখেতে আছিল এইচ ডি অ' আছিল এগ্ৰিকালচাৰৰ আৰু মেডামটো আমাৰ হাইস্কুলৰ মেডাম আছিল। খুব নম্ৰ আৰু মানে বহুত পলাইট হয়। উল্লেখযোগ্য যে অকলশৰীয়াকৈ থকা বৃদ্ধ দম্পতীৰ জীয়ৰী থাকে সুদূৰ আমেৰিকাত, পুত্ৰ থাকে বেংগালুৰুত আৰু তাৰেই সুযোগ লৈ দুৰ্বৃত্তই এই ঘটনা সংঘটিত কৰিলে, হত্যাৰ চেষ্টা চলালে, যি কাণ্ডত ইতিমধ্যে তপন চক্ৰৱৰ্তী নামৰ অৱসৰপ্ৰাপ্ত কৃষি বিভাগৰ অভিযন্তাজনে প্ৰাণ হেৰুৱাবলগীয়া হ'ল। আনহাতে সংকটজনক অৱস্থাত জীৱন মৃত্যুৰে যুঁজি আছে মধুমিতা চক্ৰৱৰ্তী নামৰ মহিলাগৰাকী। এতিয়া আৰক্ষীৰ তদন্তত স্পষ্ট হ'ব আৰু সেই ৰং মিস্ত্ৰীজনক গ্ৰেপ্তাৰ কৰিব পাৰিলে, কৰায়ত্ত কৰিব পাৰিলেই এই হত্যাকাণ্ডৰ ৰহস্য ভেদ হ'ব। আৰক্ষীৰ ওপৰত নিৰ্ভৰ কৰিব এতিয়া এই তদন্ত প্ৰক্ৰিয়া কেনেদৰে আগবঢ়াই নিয়ে কোকৰাঝাৰ আৰক্ষীয়ে।